नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनल दर्शक मैं सानी अपने पुनर्बार स्वागत दर्शक आज सन्ध्या राज्य आंतराष्ट्रीय बहुक गुरुत्वपूर्ण खबर जुगुत और नितो एनेरण खबर समूह पाई थे चेनेल सबसक्राइब कर और एटको लाइक उत्साहित करो आक आज प्रथम खबर आग बढ़ो दर्शक आज प्रथम खबरे डांगर खबर माज आकाश हठात भांगी पड़ सेनार हेलिकप्टार दुर्घटनाग्रस्त हेलिकप्टार पत्नीसह आसिल सी डी एस विपिन रावत यह मुहूर्त आता डांगर खबर बिग ब्रेकिंग न्यूज तमिलनाडुर कुनूरत सेनार एन हेलिकप्टार दुर्घटनाग्रस्त है हेलिकप्टार सी डी एस विपिन रावत थकार कथा निश्चित कर सेनाय घटनार तदंत घोषणा कर दुर्घटनाटर क्षय क्षतर विवरण एवं जानवरा हा ना खबर मते तमिलनाडुर कुनूरत भारत सेनार हेलिकप्टार दुर्घटनाग्रस्त उद्वेगजनक विषय से हेलिकप्टार चीफ अब डिफेन्स स्टाफ विपिन रावत पत्नीसह हेलिकप्टार उपस्थित आसिल वाहन दुर्घटनाग्रस्त हुआ ठाईनक एन अरण्य और समग्र बनांचल धुआरे आगुरी धरीसे यहन एम आई वन सेवेन भि फाइव हेलिकप्टार आसिल जो रावत और पत्नीसह मुठ चौध जन लोक आसिल आज तक बुसरी दुजर मृत्यु तीन लोक सुरक्षित भावे स्थानान्तर कर सकुके ऊर चिकित्सालय लाइन सूत्र अनुसरी विपिन रावतर सहते पत्नी मधुलिका रावत हेलिकप्टार आसिल दुर्घटनाग्रस्त हेलिकप्टार विपिन रावत पत्नी एजन ब्रिगेडियर रेंकर विषया आन एजन विषया और दुजन पायलट उपस्थित आसिले এতিয়ালৈকে এই হেলিকপ্টাৰ দুৰ্ঘটনাৰ পৰা তিনিজন লোকক স্থানান্তৰ কৰা হৈছে প্ৰাৰম্ভিক তথ্য অনুসৰি বেয়া বতৰৰ বাবে দুৰ্ঘটনাটো সংঘটিত হৈছিল আঘাতপ্ৰাপ্ত লোকসকলক চিকিৎসাৰ বাবে ওচৰৰ সেনাৰ বেলিংটন বেছলৈ লৈ যোৱা হৈছে দুই নম্বৰ খবৰটি হৈছে নাগালেণ্ডৰ ঘটনাক লৈ বৈঠকত বহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ मुख्यमंत्री हिमंत विश्व शर्मा नागालेंडर घटनाक लई गुरुत्वपूर्ण बैठक बहिब नागालेंडर विभिन्न दल संगठनर लगते सांसदीय परिक्रमा मंत्री नेबा क्रोनियर सहित मिलित हब राज्यखनर मंजिलत शेहतियाको संघटित परिस्थितिर बुज लब मुख्यमंत्री हिमंत विश्व शर्माई राजनैतिक समस्या समाधानर पोषकतारे बृहस्पतिबारे कोहिमात उपस्थित हब यार लगते दर्शक तीन नम्बर खबरटी से डांगर खबर विधायक आमिनुल इस्लामर विरुद्धे पुनर एबार गुसु रुजु करिसे हिंदू जागरण मंचर यह मुहूर्त आई पड़े एट डांगर खबर विधायक आमिनुल इस्लामर विरुद्धे गोचर रुजु करा हुई पुनर एबार गोचर रुजु करा हुई हिंदू जागरण मंच नलबारी थाना गोचर रुजु हिंदू जागरण मंचर कामाख्यार माति ঔরঙ্গজেবে দান দিয়া বুলি আমিনুল ইসলামে মন্তব্য করেছিল কামাখ্যার মাটি ঔরঙ্গজেবে দান দিয়া বুলি আমিনুল ইসলামে মন্তব্য করেছিল ইয়ার পিছতে সমগ্র রাজ্যতে প্রতিবাদর ঢৌ উঠিছে আমিনুল ইসলামের প্রতিকৃতি দাহ করে সাব্যস্ত করে প্রতিবাদ চারি নম্বর খবরটি হয়েছে সন্দেহযুক্ত ডি এন এল এ কেডারের আক্রমণত ডিমাহাসত তিনজন লোকের মৃত্যু পাঁচগৰাকী লোকক আটক করা হয়েছে এই মুহূর্তত আহি পড়িছে এটা ডাঙর খবর এই কেইজন যুবকক আটক করা হয়েছে আপনালোকক এই মুহূর্তত দেখাবলৈ চেষ্টা কৰিছো ডিমাহাসত সন্দেহযুক্ত ডিমাসা ন্যাশনেল লিবারেশন আমি চমুকৈ ডি এন এল এ কেডারে তিনিগৰাকী লোকক নির্মমভাবে হত্যা করার লগতে ডি এন এল এ কেডারের আক্রমণত বহুকেইগৰাকী লোক আঘাতপ্রাপ্ত হয় জানিবপৰা মতে সন্দেহযুক্ত ডি এন এল এ কেডারে কেগৰাকীমান গাঁওবাসীক তেওঁলোকৰ ডিমাহাসাও জিলাৰ মানিগিৰিপুৰ আৰু মায়েবঙত থকা ডেজিগনেটেড কেম্পলৈ লৈ যায় আৰু কেম্পৰ ভিতৰতে নিৰ্মমভাৱে তেওঁলোকক আক্ৰমণ কৰে এই আক্ৰমণত তিনিগৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে বহুকেইগৰাকী লোক আঘাতপ্ৰাপ্ত হয় মৃত্যু হোৱা লোক তিনিগৰাকী হৈছে ক্ৰমে ৰমেশ লাংথাছা তাৰ লগতে অমল গোস্বামী আৰু অপরেশ লাংথাছা ইয়াৰে রমেশ লাংথাছা আৰু অমল গোস্বামীৰ সোমবাৰে মৃত্যু হোৱাৰ বিপৰীতে অপরেশ লাংথাছাৰ মঙলবাৰে মৃত্যু হয় ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে মোদী হিমন্ত বিশ্ব শৰ্মাক সন্ত্ৰাসবাদী বুলি মন্তব্য কৰি ৰঙাঘৰৰ অতিথি এজন এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ মোদী হিমন্ত বিশ্ব শৰ্মাক সন্ত্ৰাসবাদী বুলি মন্তব্য কৰি ৰঙাঘৰৰ অতিথি এজন ৰূপৈহাটত আৰক্ষী আটক কৰিলে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নেতাক
সাংগঠনিক সম্পাদক মোহাম্মদ আলী উর্ফে লাল মিয়াক আটক করা হয়েছে। এই মুহূর্তত আহি পৰিছে এটা ডাঙৰ খবৰ। প্রধানমন্ত্রী মোদী আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক সন্ত্রাসবাদী বলে কৰিছিল মন্তব্য, ভারতবর্ষ হিন্দু রাষ্ট্র নহয় বলে কৰিছিল মন্তব্য, সমগ্র বিশ্বতে মুসলমানে রাজত্ব করব বলে লাল মিয়াই কৰিছিল মন্তব্য, রূপহী বিজেপি মণ্ডলে সংখ্যালঘু সংগ্রাম পরিষদর নেতাজনের বিরুদ্ধে রুজু করেছিল গোচর। ইয়ার লগতে দর্শক সকল, ছয় নম্বর খবরটি হয়েছে এটা ডাঙর খবর। জঘন্য বিদ্যালয়ের পর উভতার পথতে আনবছরীয় কণমানিক হাত ভরি বান্ধি কামড়ে ছিগিলে গাল। এই মুহূর্তত আহি পৰিছে এটা ভয়ঙ্কর খবর। আর সেই কণমানিজনীক যোনজনে জঘন্যকাণ্ড সংঘটিত করেছিলেন সেই ব্যক্তিজনক এই মুহূর্তত আপনার দেখাবলে চেষ্টা করছো। এজনে হয়েছে সেই নিরীহ বাসন্দ। জঘন্য ঘটনা সংঘটিত হয়েছে বিদ্যালয়ের পর উভতার পথতে আনবছরীয় কণমানিক হাত ভরি বান্ধি ধর্ষণের অপচেষ্টা এটা লম্পটর। লখিমপুরের হারমতির কাঠনিত এই জঘন্য ঘটনা সংঘটিত হয়েছে। হাত ভরি বান্ধি আনবছরীয় কণমানিক ধর্ষণের অপচেষ্টা বয়স্ক লোকর লম্পট। পূর্ণদাসক ইতিমধ্যে গ্রেপ্তার করেছে হারমতি আরক্ষীর। বিদ্যালয়ের পর ঘরলে আহি থাকতে পূর্ণদান নামৰ লম্পটে ফুচুলাই ঘরলে মাতি নি পিছত হাত ভরি বান্ধি ধর্ষণের অপচেষ্টা চলাই। কণমানিজনীয়ে এই কার্যত হুলস্থুল করাত সমবেত হয় স্থানীয় লোক, কিন্তু লম্পট লোকজনে নিজের কার্য সিদ্ধি নোহাত কামুড়ি গাল ছিঙে কণমানির। ইয়ার লগতে দর্শকসকল, সাত নম্বর খবরটি হয়েছে এটা ডাঙর খবর। রাজ্য পুনের এনকাউন্টার, মোস্ট ওয়ান্টেড ড্রাগস মাফিয়া ইফুক গুলিবদ্ধ করা হয়েছে। এই মুহূর্তে আহি পৰিছে এটা ডাঙর খবর। গুলিবিদ্ধ আব্দুল ওয়াসেদ উর্ফে ইফু নামৰ ড্রাগস মাফিয়া আব্দুলৰ ভৰিত লাগে আৰক্ষীৰ গুলি। নগাঁৱৰ আজাদ নগৰত এই এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে। প্ৰায় 30 জনীয়া গেং লৈ নগাঁও চহৰত ট্ৰাক চলাই ইফু উর্ফে আব্দুল ওয়াজেদ। বিগত 5 বছর ধরে আরক্ষীৰ মূৰৰ কামৰণি হৈ আছিল ইফু। অবশেষত সোমবার 6 ডিসেম্বৰ নিশা পলাবলৈ চেষ্টা কৰোঁতেই গুলিবদ্ধ হয় ইফু। জেলাখনের আরক্ষী অধীক্ষক আনন্দ মিশ্রয় জনোৱা অনুসৰি ইফু পলাবলৈ চেষ্টা কৰিছিল। নদীৰে পলাবলৈ চেষ্টা কৰোঁতে আরক্ষীয়ে গুলিয়াবলৈ বাধ্য হয়। ড্রাগসর ডিল কৰি থকা অৱস্থাতে আরক্ষী আজাদ নগৰত উপস্থিত হৈছিল। আরক্ষী আন 7 জন লোককো আটক কৰিছে। বর্তমানে আরক্ষীয়ে আহত ইফুক নগাঁও অসামরিক চিকিৎসালয়ত ভর্তি কৰিছে। ইয়াৰ লগতে দর্শকসকল, 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। পূব নাগালেণ্ড বন্ধৰ আহ্বান, আজিও উত্তপ্ত হৈ আছে নাগালেণ্ড। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। নাগালেণ্ড বন্ধৰ আহ্বান, পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ নাগালেণ্ড বন্ধৰ আহ্বান জনোৱা হৈছে। নিৰাপত্তাৰক্ষীৰ গুলিত নিহত হৈছিল 14 জন। উত্তপ্ত হৈ আছে নাগালেণ্ডৰ মন জিলা। সেনাবাহিনীৰ সৈতে যুদ্ধংদেহী ৰূপত মন জিলাৰ ৰাইজ, হাজার হাজার জনতার প্রতিবাদ। এই মুহূর্তত আহি পৰিছে এটা ডাঙৰ খবৰ। আজি মন জিলাত নাগালেণ্ডৰ মুখ্যমন্ত্রী নেফিউ ৰিঅ'ৰ মন্তব্য। মন জিলাত 144 ধারা জারি করা হৈছে। প্রতিবাদ ইষ্টাৰ্ণ নাগা পিপলস অর্গেনাইজেশনৰ। ঘটনার প্রতিবাদ সমগ্র পূব নাগালেণ্ড বন্ধৰ আহ্বান। তদন্তৰ বাবে গঠন করা হৈছে বিশেষ চিট। আজি বিশেষ দলে পর্যবেক্ষণ করে ঘটনাস্থলী, রক্তাক্ত থলীলৈ গৈ বুজ লয় ঘটনার। 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। আমিনুল ইসলামৰ ঘৰ ঘেৰাও কৰিব সত্যৰঞ্জন বৰাই। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং। ৰাজ্য চৰকাৰক দুদিনৰ সময় দিলে সত্যৰঞ্জন বৰাই। দুদিনৰ ভিতৰত গ্ৰেপ্তাৰ কৰক আমিনুল ইসলামক, অন্যথা আমিনুল ইসলামৰ ঘৰ ঘেৰাও কৰিব বুলি হুংকাৰ সত্যৰঞ্জন বৰাৰ। 8 ডিসেম্বৰত আমিনুল ইসলামৰ ঘৰ ঘেৰাও কৰিব বুলি মন্তব্য কৰিছে সত্যৰঞ্জন বৰাই। হিন্দু দেৱ দেৱীক লৈ বিতর্কিত মন্তব্য কৰিছিল আমিনুল ইসলামে। ইয়াৰ পিছতে মুখ্যমন্ত্রীয়ে সকিয়নি প্রদান কৰিছিল আমিনুল ইসলামক। যোৱাকালি আমিনুল ইসলামক জেললৈ পঠিয়াম বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। রাজ্য চৰকাৰক দুদিনৰ সময় দিলে সত্যৰঞ্জন বৰাই। দুদিনৰ ভিতৰত গ্ৰেপ্তাৰ কৰক আমিনুল ইসলামক, অন্যথা আমিনুল ইসলামৰ ঘৰ ঘেৰাও কৰিব বুলি হুংকাৰ সত্যৰঞ্জন বৰাৰ। 8 ডিসেম্বৰত আমিনুল ইসলামৰ ঘৰ ঘেৰাও কৰিব বুলি সত্যৰঞ্জন বৰাই মন্তব্য প্ৰকাশ কৰিছে। হিন্দু দেৱ দেৱীক লৈ বিতৰ্কিত মন্তব্য কৰিছিল আমিনুল ইসলামে। ইয়াৰ পিছতে মুখ্যমন্ত্রীয়ে সকিয়নি প্ৰদান কৰিছিল আমিনুল ইসলামক। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। 1 কোটি মহিলালৈ ভাল খবৰ, লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছ। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। 1 কোটি মহিলালৈ ভাল খবৰ দিলে চৰকাৰে। মহিলাসকলে লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছৰ সংযোগ, মহিলাসকলৰ বাবে বৃহৎ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ।
রন্ধন গেছৰ 2 লাখ টকাৰ বিবাহ সুবিধা প্ৰদান কৰিব চৰকাৰে এটকাও নিদিয়াকৈ লাভ কৰিব রন্ধন গেছৰ সংযোগ দেশৰ ভিন্ন প্ৰান্তত মহিলাসকলক প্ৰদান কৰা হৈছে রন্ধন গেছ প্ৰতিগৰাকী দুখীয়া মহিলাক রন্ধন গেছৰ সংযোগ দিয়াৰ লক্ষ্য চৰকাৰৰ প্ৰৱজিত শ্ৰমিকেও লাভ কৰিব বিনামূলীয়া রন্ধন গেছৰ সুবিধা 100% বিনামূলীয়া হ'ব এই রন্ধন গেছ গুৰুত্বপূৰ্ণ মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমত